এবাৰ আমাৰ জুবিন দাইটো প্ৰগ্ৰেমত কৈয়ে গ'ল যে দুলীয়া জনত চিনেমা হল নাই মানুহৰ পইচা আছে কিন্তু চিনেমা হল নাই কিন্তু আমাৰ পইচা বহুত নাই কিন্তু কথাটো এনেকুৱা হল আমাৰ মনত এইটো সোমাই গ'ল যে এটা চিনেমা হল প্ৰয়োজন তেওঁ সপোন আমি পূৰা কৰিবলৈ হলে আমি আমাক উৎসাহো দিব লাগিব আৰু আমিও তেওঁলোকৰ কাৰণে সুবিধা কৰি দিব লাগিব ৰাস্তা একদম ধূলিময় হয় চিনেমা হল নাই হয় সেই কথাটো যেতিয়া কৈ গৈছিলে সেই কথাটোৱে আজি আহিছোঁ বিশেষ এটা ঠাইলৈ যিটো ঠাই আপোনালোকক চিনাকি কৰি দিম যিহেতু দুলীয়াজন অঞ্চলৰ বাসীয়ে খুব ভাল পাব আনন্দিত হ'ব যি জুবিনে কৈ থৈ গৈছিলে যে দুলীয়াজনত এটা চিনেমা হল নাই কিন্তু এজন ব্যক্তিয়ে সাজি উলিয়াইছে এটা চিনেমা হল যিকি নহওক কথাষাৰ ৰাখিছে সেই ব্যক্তিজনকো চিনাকি কৰি দিম আৰু চিনেমাখন চালে নাই জুবিনৰ ৰৈ ৰৈ বিনালে যিহেতু মই চালোঁ চিনেমাখনে বহু কথা কৈ গৈছে বহু কথা শিকাই থৈ গৈছে তো চিনেমা গৃহটো মই চাবলৈ আহোঁতে দু দুজন বয়োজ্যেষ্ঠ ব্যক্তিক লগ পালোঁ কথা পাতিম দাদা আপোনাৰ নামটো মোণাম চৰ দত্তৰদ দত্ত এইফালে শইকীয়া অঁ এই যে আমাৰ দুদিয়াজান অঞ্চলত চিনেমা হলটো নাছিলে বহু বস্তু নাছিলে বুলি ক'ব পাৰি নহয় ন কিন্তু এজন ব্যক্তিয়ে এই বস্তুটো পদক্ষেপ এটা লৈছে তো আপোনালোকৰ মতে কি ক'ব এতিয়া যিটো আমি দেখিছোঁ ইয়াত বৰ্তমান আমিতো আগতে দুলিয়ান চিনেমা হল আছিলে দুলিয়ান চাইছিলোঁ আজি বহুত বস্তু হ'ল দুলিয়ান চিনেমা হল এটা মানে এটাই আছিলে বাৰু কিন্তু এতিয়া সম্পূৰ্ণ বন্ধ এতিয়া যেতিয়া আমি গম পাইছোঁ যে তেখেতে ইয়াত এটা উদ্যোগ লৈছে তেখেতে চিনেমা হল খোলাৰ এটা ব্যৱস্থা কৰিছে আমি আগৰ পৰা এই ৰাস্তাটো অহা যোৱা কৰি থাকে দেখি থাকোঁ উদ্যোগ কি বনাইছে বোলো সুধোঁ কৈ পেলাই এতিয়া হল হ'লেই হ'ব আৰু চিনেমা হলেই হেৰিয়ে বনাইছে আৰু হয় তাকে এতিয়া আহি আহি তাকে বোলো চাই যাওঁ কমপ্লিট হ'ল বুলি ক'লে সেইকাৰণে আজি এপাক বোলো চাই যাওঁচোন সেই বুলিয়ে সোমালোঁ মই যিটো দেখিছোঁ পৰিৱেশটো মই ভালেই দেখিছোঁ ইয়াত বোলে ইয়াত কেপাচিটি এজনে কৈছে বোলে এশ নধৰে ছয়ানব্বৈ ছিয়ানব্বৈ জন ইয়াত চিট কেপাচিটি আছে চিনেমাখন এতিয়া বৰ্তমান চলি আছে একত্ৰিছ তাৰিখৰ পৰা যেতিয়া ৰিলিজ হৈ গ'ল মই কিন্তু কালি চাই আহিলোঁ বস্তুটো তেখেতৰ যিখিনি কথা তেখেতে যিখিনি আগতে কৈছিলা মই যি শুনিছিলোঁ তেখেতৰ মই তেখেতক মই লগ পাইছোঁ আজি বহুপোছৰ আগত পাইছিলোঁ যি চনটো পাহৰিছোঁ তেখেতক মই এবাৰ দাঙি লৈছিলোঁ আমাৰ এই টিপলিঙত আমাৰ এখন বিহুৰ মেলা পাতিছিলে পাঁচ চনত অঁ পাঁচ চনলৈ তেতিয়া মই তেতিয়া খুব ভিৰ আছিলে মই তেনেকৈ যাওঁতে মই তেখেতে ক'বলৈ গ্ৰীণ ৰুমতে লগ পালোঁ লগ পাই তেখেতক দাঙি লৈ চুমা তুমা খাইছোঁ আমাৰ দুলিয়ানৰ কথা কৈছিলে দেই দুলীয়ানলৈ কিটো যাবা বোলে ৰাস্তা একদম ধূলিময় হয় চিনেমা হল নাই হয় সেই কথাটো যেতিয়া কৈ গৈছিলে সেই কথাটোৱে তেখেতে মনত ৰাখি থ'লে নেকি মোৰ মই ভাবিছোঁ সেই কথা জুবিনৰ কথা মতে কথা হ'ল নেকি তেখেতৰ নিজে মনে এখন এটা হল তৈয়াৰ কৰি উলিয়াইছে এতিয়া অহা ওঠৰ তাৰিখ নৱম্বৰ তাৰিখে যিহেতু আমাৰ জুবিনৰ বাৰ্থডে পৰিছে জন্মদিন সেইদিনাখনে তেখেতে ইয়াত সলনি কৰা কথা ইয়াত কৈছে মই অৱশ্যে কালি চাই আহিলোঁ যিখিনি দেখিলোঁ তেওঁৰ কথাখিনি ধুনীয়াকৈ মিলি গৈছে হয় আৰু হয়তো তেখেত যদি জীয়াই থাকিলে হ'লে আৰু কি হ'ল হ'লে এইটো আৰু তেওঁ জানিব চিনেমা জগতখন সলনি হৈ গ'ল সলনি একদম মানে কমপ্লিট প্ৰায় অসমখন প্ৰায় বদলি হৈছিলেই হয় কিন্তু আধৰুৱা হৈ গ'ল এতিয়া এতিয়া সেইখিনি যাতে আমি উদ্যোগ লৈ আমাৰ লগৰ ভাগৰ এনেকৈ যদি এনেই যদি আগবাঢ়ি যাওঁ আগবাঢ়ি তেখেতৰ হেৰিয়াত যাওঁ হয়তো সম্পূৰ্ণ আৰু উন্নতিৰ পথত আগবাঢ়িব বুলি মোৰ ৰৈ পিনে সেই ঢৌটো যদি আমি দাদা অটুট ৰাখোঁ তেনে আমাৰ অসমীয়া চেনেমা জগত নিশ্চয় উন্নত হ'ব আৰু নতুন যিসকল আমাৰ অসমৰ ব্যৱসায় দিশত হলৰ যিটো ছিষ্টেম যদি আমাৰ হেৰাই গৈছে ন সেইটো ব্যক্তিয়ে আগবাঢ়ি আহিব হয় খুব ভাল পাব হয়নে ধৰক এই ব্যক্তিজনে কি ক'ব যি যিজনে মানে এই চেনেমা গৃহটো বনাই আছে তেখেতক মই আমি অন্তৰ পৰা ধন্যবাদ জনাইছোঁ তেখেতে যাতে এইটো একেবাৰে হেৰি যদি অসমীয়া নহয় যদি বেলেগো হয় এনেকৈ যদি চলাই থাকে যায় তেতিয়া হলটো চলি থাকিব তেখেতে যিহেতু আমাৰ অসমীয়া চিনেমা এতিয়া বৰ্তমান আৰু আহি আছে সেইসকল সেই চিনেমাবিলাকো আমাৰ অসমীয়া মানুহে চায় আৰু তেখেতক অলপমান উৎসাহ দিয়ে

যিজন ব্যক্তিয়ে বনাইছে মানে দাদাক লগ কৰিবই আহিছে নহয় কোনজন মানুহ চাওঁ চাওঁ লাগিছে নহয় অ মই সেইবাবে ৰাইজকো চিনাকি দেই অ আহি আছে কৈছে দাদা যিহেতু ত' আপোনালোকক দেখাই দিছো এইটো চিনেমা হলটো এইটো চাওক খুব সুন্দৰ এটা বনাই আছে অঁ মই জনাত বহু ব্যক্তি যেনেকৈ আমি কথা পাতিলোঁ দাদাহঁতৰ লগত দাদাহঁতৰ নিচিনা বহুত ব্যক্তি আহিছে লগ কৰিবলৈ যিহেতু দুদিনীয়া এজন অঞ্চলত সাহস কৰিছে এজনে এনেদৰে মানে বহুতেই হ'ল এতিয়া প্ৰায় এক ঘণ্টামানেই হ'ব হ'ল ৰখিয়ে আছে তো অপেক্ষা কৰিছে কিহৰ কাৰণে জানে সেই ব্যক্তিজনক আৰু এই ফলটোৰ বাবে যে চাওঁচোন কোনজন ব্যক্তি সেইবাবে ৰখি আছে আমিও ৰখি আছোঁ চমা গৃহ চাব আহোঁতে ভাইটি এজন লগ পালোঁ যিহেতু আমাৰ চিনাকি মৃত্যুৰ ল'ৰা বুলি ক'ব ক'লে আহিছিলে তুমি তাকে এনেই এপাক চাওঁ বুলি আহিলোঁ হয় তেওঁলোকে বনাইছে নতুনকৈ চহৰ এখনত লাগে এনেকুৱা হয় হয় দেখাই দিয়ক এবাৰ হয় ভাল পদক্ষেপ লৈছে তেওঁলোকে যিহেতুকে ওঠৰ নৱেম্বৰ তেখেতৰ জুবিনৰ জন্মদিন দাদাক লগ কৰিব আহিছিলা মই পোৱা নাই এতিয়া মইয়ে আহিছিলোঁ লগ পোৱা নাই আহি আছো বুলি কৈছে এতিয়া লগ পামহে দাদাক চিনাকি হ'ম আৰু আহিবা ওঠৰ তাৰিখে আমিও থাকিব অ অপেক্ষা কৰি কৰি অন্ত কৰিলে এতিয়া এই দাদাক চিনাকি কৰি দিম দাদাক মই এতিয়া কিয় চিনাকি কৰি দিম আপোনালোকক ক'লেও আগতে এতিয়া দাদাক সুন্দৰভাৱে চিনাকি কৰি দিম সেই হ'ল দাদা আপোনাৰ নামটো মোৰ নাম প্লৱন দাস হয় হয় ইমান ধুনীয়া পদক্ষেপ এতিয়া লৈছে আপুনি গোটেই অঞ্চল গোটেই দুলিয়াজন অঞ্চলে আপোনাৰ নাম লৈ আছে মানে কি ক'ব হয় পদক্ষেপটো মানে কি চিনেমা হলৰেচাৰে আৰু জুবিন দাইছিলে চিনেমা হল এটা লাগে আৰু এইটো বস্তু মই দেখিছিলো এবাৰ বোম্বেক সেইকাৰণে বোম্বেজত ডিচকাছ কৰিলো হয় কিন্তু হল খুলিবলৈ মানে কৰ্ট খুলিম সেই কথা বহুত ইম্পৰ্টেণ্ট কথা হয় জেগাটো বহুত মেটাৰ কৰে আৰু মোৰ ঘৰে আমাৰ দাদা এজন আছে দাদাৰ লগত মই বিজনেছৰ লগত আগৰ পৰাই জড়িত ডাঙৰ প্লট আছে পাৰ্কিং আদি কৰি বহুতখিনি ত' তেওঁ মোৰ লগত সহযোগ কৰিলে গোটেইখিনি কাম আগবাঢ়িবলৈ আৰু সেয়াই মোৰ দাদাৰ লগতে আছে ভাইটি প্লাবলৈ আহি এদিন মোক ক'লেহি তেওঁ মোৰ লগত বিজনেচত আগৰ পৰা জড়িত আজি কমচে কম ছয় সাত বছৰৰ পৰা জড়িত তাৰপাছত তেওঁ আহি ক'লেহি যে দাদা এটা চিনেমা হল ব্যৱস্থা কৰিব পাৰি নেকি তেতিয়া মই ক'লো নিশ্চয় পাৰি আৰু বহুত ভাল কথা এইটো কাৰণ এবাৰ জুবিন দাইতো প্ৰগ্ৰেমত কৈয়ে গ'ল হয় যে দুলীয়াজানত চিনেমা হল নাই প্লাছ আপোনাৰ দুলীয়াজানৰ মানুহৰ পইচা আছে কিন্তু চিনেমা হল নাই আমাৰ পইচা বহুত নাই কিন্তু কথাটো এনেকুৱা হ'ল আমাৰ মনত এইটো সোমাই গ'ল যে এটা চিনেমা হল প্ৰয়োজন হয় তাৰপৰা এই ভাইটিয়ে আহি ক'লে যে মই তেতিয়া তেওঁক হেল্প কৰিছোঁ মনটো ভাগিও গৈছে যে চিনেমা হল চলিব জানো কিন্তু মই তেতিয়া তেওঁক উৎসাহ দিছো যে কিয় নচলিব কিয় নচলিব নচলা কোনো কথাই নাই তাক আমি আজি নতুন প্ৰজন্মৰ কাৰণে বনাব লাগিব বস্তুটো তেতিয়া আমি তেওঁ এইটো কনচেপ্ট পাই তেওঁ মোৰ ওচৰত আহিলে ফটো চটো লৈ আহিলে মানে তেতিয়া তেওঁক কলো যে হয় এইটো আমি চলাম আৰু মাটি বাৰী এইবিলাকৰ কাৰণে একো প্লটৰ কাৰণে চিন্তা কৰিব নালাগে আৰু আমি এইখিনি মই সহায় কৰিম আৰু মই তোমাৰ বেগত সদায় আৰু তেওঁ সেইকাৰণে এইটো যেতিয়া আমি পদক্ষেপ লওঁ তেওঁ বাৰে বাৰে মোক সোধে দাদা এইটো কৰিলে কেনেকুৱা হ'ব এইটো মই তেওঁক প্ৰত্যেকটো কথাত উৎসাহ দিওঁ তুমি এইটো কৰা এইটো কৰিলে এইটো হ'ব তেওঁ বিশেষকৈ নতুন তেওঁ বিজনেচত নামিছে আৰু মোৰ অভিজ্ঞতাৰ ফালৰ পৰা মই যিখিনি পাৰিছোঁ তেওঁক সেইখিনি উৎসাহ দি আমি আজি এই পৰ্যায় পাইছোঁ হয় ইমান সুন্দৰ কথা কৈছে আৰু যি অসমীয়া চিনেমাৰ ঢৌ উঠি আছে জুবিনৰ ৰৈ ৰৈ বিনালে আৰু জুবিনৰ সপোন আছিলে এই সপোনটো পূৰাবলৈ হ'লে আমাৰ জনসাধাৰণে আমাৰ নাগৰিকসকলে মানে বহুত মানে সহায় দিব লাগিব আৰু আ আগ্ৰহ যিটো দেখাই আছে আৰু আমি সঁহাৰি দিয়াটো আমাৰ কৰ্তব্য আহক আমি সকলোৱে মিলি এই হলটোত চিনেমাখন চাম জুবিনৰ ৰৈ ৰৈ বিনালৈ আৰম্ভণি কৰি বহু চিনেমা অসমীয়া চিনেমা আহি আহি আছে হয় সেই চিনেমাখন চাবলৈ হ'লে আপোনালোকে ইয়াত অনলাইনত যোগাযোগ কৰিব লাগিব ন হয় টিকেট পাব হয় অফলাইনত পাব আৰু বহু চিনেমা আহি আছে সেই চিনেমাখিনি আমি চাব লাগিব তেতিয়াহে আমাৰ অসমীয়া চিনেমা জগতখন উন্নত হ'ব হয় জুবিনৰ জুবিনৰ সপোন পূৰা হ'ব ন সপোন পূৰা হ'ব হয় সেইটোৱে তেওঁ সপোন আমি পূৰা কৰিবলৈ হ'লে আমি আমাক উৎসাহো দিব লাগিব অঁ আৰু আমিও তেওঁলোকৰ কাৰণে সুবিধা কৰি দিব লাগিব হয় সুন্দৰ এটা মানে বাক্য পালোঁ যিমান পাৰে আপোনালোকে আহিব আৰু যি আৰু এটা জুবিনে কৈছিলে অসমীয়া চিনেমা আহিলে কি বুলি কৈছিলে অসমীয়া চিনেমা চাম দৌৰি দৌৰি যাম কিন্তু এতিয়া আমি জুবিনদাৰ যিটো উৎসাহ দিলে আমাৰ জনসাধাৰণক আৰু নতুন প্ৰজন্মক সেই উৎসাহটোতহে আমাৰ চিনেমা হল আজি জাগি উঠিছে হয় তাৰ আগত আমাৰ চিনেমা হল কিন্তু মৰি গৈছিলে মেক্সিমাম আমাৰ পুৰণা হলবিলাক মৰি গৈছে কিন্তু এতিয়া আমি ভাবিছোঁ যে নতুন প্ৰজন্মই যেন আঁকোৱালি ল'ব ইয়াৰ তো দাদাহঁতৰ লগ পাই খুব ভাল লাগিলে আৰু আৰু নিশ্চয় তেখেতসকলক আপোনালোকে সহায় কৰিব লাগিব আমিও তেওঁলোকৰ লগত জীয়াই থাকো কেইজনৰ আপোনাৰ জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণু ৰাভা হয় কলাগুৰু বিষ্ণু ৰাভা ডক্তৰ ভূপেন হাজৰিকা আমাৰ জুবিন দা চাৰিজনৰ যদি আমি ফটো ইয়াত ৰাখিব পাৰো তেতিয়া আমাৰ এই জেগাটো মানে তেওঁলোকক যিটো সোঁৱৰাৰ সপোন সেইটো সাৰ্থক হ'ব যেন লাগে হয় হয় আৰু যথেষ্ট তেখেতৰ লগত তেখেতলোকৰ মানে অৰিহণা আছে নিশ্চয় চিনেমা জগততো জগতত আজি ভূপেন দাৰ পৰা আমাৰ জুবিন দাৰলৈকে এইখিনি চিনেমা জগতত জ্যোতিপ্ৰসাদ আগৰৱালা বিষ্ণু প্ৰসাদ ৰাভা তেখেতলোকৰ মানে যথেষ্ট অৰিহণা আছে চিনেমা জগতত হয় সেইদিনা কিবা অনুষ্ঠান হ'ব নেকি আপোনালোকৰ সেইদিনা আমি এটা সৰু অনুষ্ঠান ৰাখিম সৰু মানে বুলি ক'ব নোৱাৰি হয় ইয়াক মানে সময়টোৰ কাৰণে অলপ আমাৰ টাইম মেইনটেইন কৰিব লাগিব সেইটো কাৰণে অকণমান সময়টো গোটেই দিনটো কাৰণে নেপাম হয় হয় তথাপিও আমি বন্তি প্ৰজন্মৰ পৰা আদি কৰি সেইখিনি আমাৰ ইয়াত থাকিব হয়

হয় হয় আৰু আপুনি দুলিয়াজান অঞ্চলৰ গাঁৱৰ ৰাইজক কি বুলি ক'ব আপোনালোকে আমি অনুৰোধ অ যে অনুৰোধ তেওঁলোকক তেওঁলোকে আমাৰ লগত যোগাযোগ কৰি যদি কোনোবাই অনলাইন নাজানেও আমি অফলাইন দিয়াৰ ব্যৱস্থা কৰিম খালী আমাৰ লগত যোগাযোগটো ৰাখিব লাগে অ কাৰণ অনলাইন সকলো মানুহে নাজানে গাঁৱৰ ভিতৰৰ কিছুমান পুৰণা বয়সস্থ মানুহে নাজানিব পাৰে তেওঁলোকৰ কাৰণে আমি অফলাইনৰ ব্যৱস্থা ৰাখিম অ যে ওঠৰ তাৰিখে মানে ধৰক চিনেমা চাব নেপালেও আপোনালোকৰ এই মহান অনুষ্ঠানটোত আহিব লাগে তাৰমানে আমি সেইটোৱে বিচাৰোঁ হয় যে তেওঁলোকে চিনেমা হয়তো টিকটৰ কাৰণে অসুবিধা হ'ব পাৰে হয় কিন্তু আমি সেই দিনটোৰ যিখিনি প্ৰগ্ৰেম থাকিব সকলো ৰাইজ তাত জড়িত থাকিব হয় পাৰিলে গাঁৱৰ ভিতৰৰ পৰা আহিলে মানে খুব ভাল হ'ব এই চিনেমা চোৱাওক নেচোৱাৰ পিছত চিনেমাখন চলিয়ে থাকিব বহুত দীঘলীয়া চলিব গতিকে গাঁৱৰ যিখিনি মানুহ সেইখিনি ওচৰ চবিয়ে গোটেই অঞ্চলটোৰ দুলীয়াজান অঞ্চলৰ মানুহে আয়াত যদি ভিৰ লাগে আহি পিনে যে আমি দাদাৰ অনুষ্ঠানটো মানে চেনেমা গৃহটো চাবলৈ আহিছোঁ আৰু অনুষ্ঠানটো ইমান ধুনীয়া পাতিছে আপোনালোকৰ মনত বহুত উৎসাহ পাব নহয় এটা অনুৰোধ জনাইছোঁ আপোনালোকে সেই চেনেমাৰ যিটো হেঁপাহ আছে চাবলৈ সেইটো নিশ্চয় পাব আৰু আপোনালোকে সেই অনুষ্ঠানটোত আহক সেইটোৱে অনুৰোধ জনাইছে দাদাহ জনাইছোঁ ৰাইজ আহক ৰাইজ আমি তেখেতলোকক অনুৰোধ জনাইছোঁ যে তেখেতলোকৰ মৰম চেনেহ আমাক সদায় লাগিব হয় সদায় লাগিব তেতিয়াহে আপোনালোকে আগবাঢ়ি যাওঁ আমি আগবাঢ়ি যাওঁ হয় হয়